ডাক্তৰ গিৰীন বৰাৰ কবিতা গাঁৱলীয়া। গাঁৱলৈ নাহিবা অৰুন্ধতী, এতিয়া নিয়ৰৰ টোপাল খহিছে, ঘৰৰ টিঙত সৰিছে অপাৰ বিস্ময়। তোমাৰ চহৰীয়া উমাল বুকু ঠাণ্ডাৰ অনুভৱে কোবাই যাব, ফৰকাল মনবোৰে সেমেকি উঠিব। আৰ যোৱা বছৰেই দাঁত সোপা সৰিল, থেতুৱাই ধৰা জাৰতো দুপাৰী দাঁতৰ যুঁজত মুখ নকপে। ককা আইতাৰ মৰিশালীত এতিয়া ফুটুকাৰ ফুল, মৃত দেউতাই ৰোপণ কৰি যোৱা শেৱালিজোপাৰ শুকুলা ফুলবোৰে পুৱাতেই চোতালত খেলিছে। তুমি নাহিবা অৰুন্ধতী, বাৰিষাৰ শেষতো এতিয়া গাঁৱে গাঁৱে গোপন ব্যাধি। জুৰিবোৰ এতিয়া শিলনি হ'ল, ৰোমান্টিক পাৰবোৰত দুবৰিও নগজা হ'ল। সদ্য স্নানৰত গাভৰুৰ যৌৱন সুলভ হাঁহিবোৰো নোহোৱা হ'ল। ওখ পাহাৰটোৱে এতিয়া আমাক ইটিকিং কৰে, সিহঁত হেনো আমাৰ ভৰসাৰ সমাধি। মনে মনে এতিয়া উৰুষা পজাত দুখৰ হুমুনিয়া, আধিপত্য হেৰাল পাৰিবাৰিক মৰমৰ, চৌখিনতাৰ সপোন সজাই। উৰেটো জীৱন পানীৰ পৰশত পৰি, দুবৰিৰো কমি গ'ল নিয়ৰৰ অভিলাষ। জানা অৰুন্ধতী, দিনত উজ্জ্বল, ৰাতি সেমেকা, গোপন মুখবোৰত মাথো হেঁপাহৰ বেপেৰুৱা সাগৰ। বাটে ঘাটে স্বপ্ন পূৰণৰ কুটিল বাণিজ্য, চোতাল ভৰা ফুল, বুকুৱে বুকুৱে ফুলৰ সমাধি। জানা অৰুন্ধতী, নগৰত যদিও নিজৰেই বিপন্নতা, ৰাতিৰ সমাধিত নাই নিস্তব্ধতা। বদ্ধ পৰিকৰ আগুৱাই যাব লাগিব, অচিন গলিত জীৱিকাৰ হাতৰ খুচৰি। নাহিবা গাঁৱলৈ অৰুন্ধতী, চটিয়না ফুলিব, শিমলুৰ পমু আউৰিব, তোমাৰ চহৰীয়া দাম্ভিকতাৰ মেঘালী চুলিত আউল লাগিব। আমাৰ গাঁৱতে শান্তি অৰুন্ধতী, নীলা আকাশ, কলীয়া ডাৱৰ, এমুঠি ধান। হৈ আছে যদিও অৱক্ষয় নাই, কোনেও বিবেকক বিক্ৰী নকৰে অবিবেচক কৰ্মৰ বাবে। আমি মাটিৰ গোন্ধ লৈয়ে জীয়াই আছো অৰুন্ধতী, পানীত সাঁতুৰি মাটিৰ মোহত সপোনৰ খতিয়ান বিচাৰি। সময়ত আমাৰ জীৱাশ্মই পুৰুষ অনুযায়ী সাৰ হ'ব, নকৈ গজালি মেলিব, নতুনৰ গতি খেদা ন ন শস্যেৰে উদং পথাৰ চহকী কৰি। ধন্যবাদ।